আপোনালোকে জানে দেখা পাইছে আমাৰ অসমৰ মুখ্যমন্ত্রী ডাঙৰী আহি পাইছে আমাৰ গোৱালপাৰা ডিষ্ট্ৰিক্টৰ ঠাকুৰবিলা অঞ্চলত বেৰুবলা ৰাভা জানে আপোনালোকে আমাৰ অসমৰ ডাইনীৰ বিৰুদ্ধে যুঁজ কৰা মানুহ পদ্মশ্ৰী এৱাৰ্ড পোৱা তাই আজি 20-25 দিনমান আগত ঢুকালে তাৰে অলপ আমাৰ হেমন্ত বিশ্ব শৰ্মা মামাই আহি পেলাই ঘৰত অলপ কিবা সান্ত্বনা দিব কাৰণে আহিছে তাকে চাব আহিছোঁ চাওঁ কি হয় কি বুলি কয় কি কয় তাকে চাব আহিছোঁ ভাল না?